কোভিড প্ৰটকল ভংগ কৰি বাছে কঢ়িয়াইছে যাত্ৰী। একাংশ বাছ তথা ই ৰিক্সাৰ সহায়ত এখন জিলাৰ পৰা আন এখন জিলালৈ অনা হয় আহ যাহ কৰিছে যাত্ৰীসকলে। অতিমাৰী কৰোণাৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে এছ অ' পি জাৰি কৰি আন্তঃজিলা যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। কেৱল জৰুৰীকালীন সেৱাৰ সৈতে জড়িত লোকসকলকহে আহ যাহ কৰাৰ ক্ষেত্ৰত অনুমতি প্ৰদান কৰা হৈছে যদিও এইসকল লোকেও বৈধভাৱে আহ যাহ কৰিব পাৰিব। তেওঁলোকে প্ৰমাণ পত্ৰ লোৱাৰ সমান্তৰালকৈ তেওঁলোকৰ পৰিচয় পত্ৰ লৈহে আহ যাহ কৰিব পাৰিব এখন জিলাৰ পৰা আন এখন জিলালৈ। কিন্তু ৰাজ্য চৰকাৰৰ এই এছ অ' পি সম্পূৰ্ণৰূপে আওকাণ কৰা পৰিলক্ষিত হৈছে। একাংশ বাছ তথা ই ৰিক্সাৰ চালকসকলক ই ৰিক্সা তথা বাছৰ সহায়ত এতিয়া এখন জিলাৰ পৰা আন এখন জিলালৈ অনা হয় আহ যাহ কৰিছে একাংশ লোক। তাৰে কিছু ভয়ংকৰ দৃশ্য বুলি ক'ব লাগিব যে যি সময়ত অতিমাৰী কৰোণাৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে ৰাজ্য চৰকাৰে এছ অ' পি জাৰি কৰি এখন জিলাৰ পৰা আন এখন জিলালৈ আহ যাহ কৰা ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে। তেনে প্ৰেক্ষাপটত একাংশ বাছ চালক তথা ই ৰিক্সাৰ সহায়ত দেখিবলৈ পোৱা গৈছে এখন জিলাৰ পৰা আন এখন জিলালৈ অনা হয় আহ যাহ কৰিছে একাংশ লোক। আৰু ইয়াৰ মূলতে হৈছে বাছ তথা ই ৰিক্সা আৰু সম্পূৰ্ণৰূপে কোভিড প্ৰট'কল ভংগ কৰি দেখিবলৈ পোৱা গৈছে। বাছ তথা ই ৰিক্সাৰ সমান্তৰালকৈ আন একাংশ সৰু যান বাহনে আৰক্ষীৰ চকুত ধূলি দি তেওঁলোকে কঢ়িয়াইছে যাত্ৰী। আৰু অতিমাৰী কৰোণাৰ সংক্ৰমণক যেন বৰপীৰা পাৰি দিয়া পৰিলক্ষিত হৈছে। কোভিড প্ৰট'কল সম্পূৰ্ণৰূপে ভংগ কৰি এইসকল অচেতন লোকে যেন অতিমাৰী কৰোণাৰ সংক্ৰমণৰ বাবেহে যেন উঠি পাৰি লগা পৰিলক্ষিত হৈছে। আৰু স্ক্ৰীনত আপোনালোকে প্ৰত্যক্ষ কৰি থকা দৃশ্যাংশ হৈছে গোৱালপাৰা জিলাৰ ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত বানিয়াপাৰাৰ সমান্তৰালকৈ দক্ষিণ কামৰূপৰ শাখাটিতো দেখিবলৈ পোৱা গৈছে। একাংশ গোৱালপাৰা অভিমুখী অহা যাত্ৰীক তেওঁলোকে গুৱাহাটীৰ দিশৰ পৰা বিভিন্ন স্থানৰ পৰা কঢ়িয়াই লৈ আনি শাখাটিত এৰি দিয়ে আৰু তেওঁলোকে ভিতৰুৱা ৰাস্তাৰে গাঁৱলীয়া ৰাস্তাৰে গৈ পুনৰ গোৱালপাৰা জিলাৰ ধূপধৰাত ওলাই গৈ আৰু তাৰ পৰা তেওঁলোকে গোৱালপাৰা অভিমুখী বাছত আহ যাহ কৰে। যাত্ৰীৰ ভাষ্য আছে, সেই ভাষ্য শুনাইছোঁ আপোনালোকক এই মুহূৰ্তত। ছয়গাঁৱৰ পৰা এতিয়া ক'ত যাব? দুধনৈ। ছয়গাঁৱৰ পৰা কেনেকৈ আহিছে? বাছত আৰু এতিয়া বেলেগ বাছত উঠছে? ক'ত? দুধনৈৰ পৰা। দলগুমাৰ পৰা ক'ত যাব? কি জেগাৰ নাম? জালুকবাৰী। জালুকবাৰী যাব। এই দলগুমাৰ পৰা কেনেকৈ আহিল? কি গাড়ী? অ'টোত আহিছে। যিসকল আমাৰ বাছৰ যাত্ৰীসকলে গোৱালপাৰাৰ পৰা গুৱাহাটী গৈ আছে আৰু গুৱাহাটীৰ পৰা গোৱালপাৰা গৈ আছে, ঠিক তেনে ক্ষেত্ৰত আমাৰ যাত্ৰীসকলক গোৱালপাৰা বাছবিলাকে ধূপধৰাত নমাই দিয়ে। ধূপধৰাৰ পৰা এনেকৈ আমাৰ ইটো ৰাস্তাইদি পিলপিলিত আনি শাকাটিত বাছত উঠাই দিয়ে গুৱাহাটীলৈকে, আৰু গুৱাহাটীৰ বাছবিলাকে শাকাটিত নমাই দি আৰু ইফালে আমাৰ ইটো ৰাস্তাইদি পিলপিলি আনি আনি পেলাই এয়া কি কয় আপোনাৰ ধূপধৰাত উঠাই দিয়ে। আৰু বাছৰ যাত্ৰীসকলে অহা যোৱা কৰি আছে। অহা যোৱা কৰি